নমস্কাৰ, নিউজ নৰ ষ্টুডিঅ'ত মই শ্ৰীমন্ত মাধৱ বৰুৱা। চাওঁ আহক কি আছে আজি আমাৰ সংবাদ। যোৰহাটৰ কলবাৰীত পৰাগ উৎসৱ পালন। নিউজ নৰ এক ৰিপৰ্ট। যোৰহাট জিলাৰ কলবাৰীত আদৰ্শ কৃষি গাঁও উন্নয়ন সমিতি আৰু কলবাৰী যুৱ সংঘৰ উদ্যোগত পঞ্চমতম পৰাগ উৎসৱ পালন কৰা হয়। আমি যোৰহাট জিলাৰ অন্তৰ্গত থকা আমি কলবাৰী আদৰ্শ কৃষি গাঁৱে আমি সদৌ কলবাৰী ৰাইজৰ সহযোগত প্ৰায় 600 ঘৰৰ সহযোগত আৰু আমি কলবাৰী পৰাগ উৎসৱ তৰফৰ পৰা আমি আপোনালোকক অভিনন্দন জনাইছোঁ। আজি আমাৰ লগত সহযোগ কাৰণে আমি কলবাৰী পৰাগ উৎসৱ সমিতিৰ তৰফৰ পৰা আপোনাক অভিনন্দন জনাইছোঁ। কথা হ'ল, আমি অশেষ কষ্টত ৰাইজৰ পূৰ্ণ সহযোগত আমি প্ৰত্যেকটো পৰিয়ালৰ সহযোগত আমি পৰাগ উৎসৱ আয়োজন কৰা হৈছে। এই পৰাগ উৎসৱটি হৈছে মিচিং জনগোষ্ঠীৰ এক ধৰ্মীয় উৎসৱ আৰু পৰম্পৰাগত উৎসৱ। এই উৎসৱটোত আমি কৃষি প্ৰধান দেশ হিচাপে কৃষি আমৰি আমি ফাগুন মাহত পতা হয়। ইয়াতে এই উৎসৱটি পতাৰ লগে লগে আমাৰ মিচিং জাতিটোৰ, কেৱল আমাৰ কলবাৰী গাঁওখনেই বুলি নহয়, মিচিং জাতিটোৰ এটা ধৰ্মীয় উৎসৱ। ইয়াৰ দ্বাৰা আমাৰ যথেষ্ট উপকৃত হয়। আমি এটা কথা ক'ব লাগিব যে 2017 চনত আমি এখন পৰাগ উৎসৱ আয়োজন কৰিছিলোঁ। এই পৰাগ উৎসৱৰ জৰিয়তে আমাৰ গাঁওখনৰ যথেষ্ট ডেভেলপ হৈছে, সেই কথাটো আমি নথিত স্বীকাৰ কৰিব লাগিব। লগতে ইয়াতে এটা কথা কোৱা হৈছে যে আমাৰ কলবাৰী গাঁওখনৰ উন্নতিৰ হোৱাত দেখা পায় বৰ্তমানৰ উপায়ুক্ত পুলক মহন্ত ছাৰে, যোৰহাট জিলাৰ উপায়ুক্ত ছাৰে আমাক এখন আদৰ্শ কৃষি গাঁও হিচাপে আমাক স্বীকৃতি প্ৰদান কৰিছে। গতিকে তেখেতলৈ এই আমাৰ পৰা উৎসৱ তৰফৰ পৰাই তেখেতক আমি ধন্যবাদ জনাওঁ। জিলাৰ প্ৰশাসনীয় সকলো বিষয়াক আমি ধন্যবাদ জনাওঁ। গতিকে আমাৰ ইয়াত আছে আমাৰ পৰাগ উৎসৱৰ উপসভাপতি অমৰ দলে আছে, আমাৰ সম্পাদক ৰাজকুমাৰ কুটুম আছে, কোষাধ্যক্ষ আমাৰ বিপুল পাতি আছে। গতিকে মই প্ৰথমে আপোনালোকক সেই চিনাকি দিলোঁ। গতিকে আমাৰ মাননীয় উপসভাপতি সম্পাদকে বাকী সকলো বিৱৰি ক'ব, গতিকে তেখেতসকলক মই ক'ব পাৰিম। মই আপোনালোকক অশেষ ধন্যবাদ জনাইছোঁ। আমাৰ এই আদৰ্শ কৃষি গাঁও কলবাৰীৰ এই পৰাগ উৎসৱটি আমাৰ ধৰ্মীয় পৰম্পৰা অনুযায়ী পৰাগ উৎসৱটি আমি পতা হয়। এই পৰাগ উৎসৱটি বছৰি যে পাতিব লাগে তাৰ কোনো মানে নাই। আমাৰ অৰ্থৰ অনুযায়ী সেই পৰাগ উৎসৱটি আমি উদযাপন কৰা হয়। এই পৰাগ উৎসৱটিৰ মহত্ব বহুত বহুত ডাঙৰ। এই মহত্ব অনুযায়ী আমাৰ আদৰ্শ কলবাৰী আদৰ্শ কৃষি গাঁৱৰ সমূহ ৰাইজৰ সহযোগত, সমূহ কৰ্মচাৰীৰ সহযোগত আমি এই পৰাগ উৎসৱটি উদযাপন কৰা হয়। পৰাগ উৎসৱটি উদযাপন কৰিবৰ কাৰণে আমি বাহিৰৰ অৰ্থৰ আমাৰ প্ৰয়োজন নহয় আৰু বাহিৰৰ পৰা আমি অৰ্থ সংগ্ৰহ নকৰোঁ। আমাৰ গোটেই অল কলবাৰীৰ ভিতৰত ঘৰে প্ৰতি আমি অৰ্থ সংগ্ৰহ কৰোঁ আৰু কৰ্মচাৰীসকলক নিৰ্ধাৰিত সংগ্ৰহ আমি হিচাপ দিওঁ। সেইমতে সেই পৰাগ উৎসৱ আমি আৰু আমাৰ কলবাৰী আদৰ্শ ভিতৰত এই পৰাগ উৎসৱটি অতি গুৰুত্বপূৰ্ণ বুলি আমি বিবেচিত কৰোঁ। সেইকাৰণে আমি পৰাগ উৎসৱটি ধৰ্মীয় পৰম্পৰা হিচাপে আমি গণ্য কৰোঁ।